অসমৰ অন্য এক বৃহৎ থলুৱা জনগোষ্ঠী বিবিধ বৈশিষ্ট্যৰ সমাহাৰেৰে আৱৰা মৰাণসকল হৈছে বৃহৎ অসমীয়া জাতি গঠনৰ অন্যতম। ইতিহাসে ঢুকি নোপোৱা খ্ৰীষ্টপূৰ্ব বহু হাজাৰ বছৰ পূৰ্বে উত্তৰ পশ্চিম চীনৰ পৰা তিব্বত হৈ লোহিতেৰে ভটিয়াই অসমত প্ৰৱেশ কৰি অন্য জাতি জনগোষ্ঠীৰ লগত সম্পৃক্ত হৈ বসবাস তথা সুকীয়া ৰাজ্য গঠন কৰি মৰাণসকলে উদাৰতাৰে জাতি গঠনত সহায়ক হলহি অসম ভূমিত। এসময়ত আহোমসকলৰ লগত বৈবাহিক সম্বন্ধেৰে আৰু শাসনাধিষ্ঠ বিষয়ভাৱ লৈ ঘাত প্ৰতিঘাত সমন্বয়েৰে বাট বুলোৱাৰ ইতিহাস বুৰঞ্জীত সুন্দৰভাৱে উল্লেখ আছে। অতীজৰ এই প্ৰাচীন সৌমাৰ খণ্ডত বিয়পি পৰা মৰাণসকলে ঐতিহাসিক সংমিশ্ৰণ নানান ঘাত প্ৰতিঘাতৰ মাজেৰে বৰ্তি থাকি আজিও স্বকীয়তাৰে সাংস্কৃতিক বৈশিষ্ট্য বজাই ৰাখি বৰ অসমীয়া জাতি গঠনত অনবদ্য অৱদান যোগাই আহিছে। অতীজৰে পৰা নৈ বিল পথাৰ হাবিৰ সৈতে নিবিড় সম্পৰ্ক থকা মৰাণসকলে বাঁহ কাঠ বেত জেঙু গছৰ পাতেৰে সাজি লৈছিল নিজৰ বাসগৃহ। বাঁহৰ পথালিকৈ বোৱা বেৰেৰে প্ৰায় পাঁচ মাৰলীয়া কেঁচাঘৰ জোখাল ঢেঁকীশাল তাঁতশাল আদিৰে বৃহৎ একোটা গৃহ আজিও দেখিবলৈ পোৱা যায়। ধান মাহ সৰিয়হ তামোল পাণ কুঁহিয়াৰ আদিৰ খেতিৰ উপৰিও সুমথিৰাবাৰীৰ খেতিৰে মৰাণসকলে স্বউৎপাদিত সামগ্ৰীৰে সুন্দৰভাৱে প্ৰৱৰ্তি থাকে। এই স্বউৎপাদিত কৃষিজাত সামগ্ৰীৰ পৰা এতিয়াও মৰাণ সমাজৰ বহুকেইটি অঞ্চলত বেতেৰে বনোৱা পোলা বা বেটেৰীৰ সহায়ত তেলিশাল পাতি সৰিয়হ আঠখৰীয়াকৈ ভাজি চালিমাৰীৰে চেপা দি পকা তেল ঘৰতে তৈয়াৰ কৰি লোৱা দেখা যায়। অন্য এক সঁজুলি বৰ্তমান অতিকৈ বিৰল, কাঠেৰে নিৰ্মিত কুঁহিয়াৰ পেৰাশালত মানুহ বা গৰু ম'হৰ দ্বাৰা ঘূৰাই কুঁহিয়াৰ পেৰি নিজ নিজ গৃহতে গুৰ তৈয়াৰ কৰি ল'ব পাৰিছিল। হাবি বননিৰ সৈতে সম্পৃক্ত হৈ থকা মৰাণসকলে হাবিৰ কাঠ বাঁহ শাক পাত গছৰ ছাল শিপাৰ ব্যৱহাৰ কৰাৰ উপৰিও হাবিৰ বন্য জীৱ জন্তুৰ লগতো নিবিড় সম্পৰ্ক আছে বা বজাই ৰাখিছে। খাদ্য ৰূপত মাছ মাংস খোৱাৰ উপৰিও বনৰীয়া হাতী ধৰি বিভিন্ন প্ৰক্ৰিয়াৰে শিকাই বুজাই বিভিন্ন কামত লগোৱাত মৰাণসকল পাকৈত আছিল। অতি ইতিহাসত পূৰ্বে আহোম ৰজাক এই মৰাণসকলে বছৰি বন লগোৱা হাতী যোগান ধৰিব লাগিছিল।
সোনকালে শিকিবি জানিবি বুলি হয় হয় পাহৰতে ভয়া মনলৈ আহি তুমি এক উৎসৱমুখৰ পৰিৱেশেৰে মৰাণ সমাজৰ কোনো অঞ্চলত দহ ঠাৱনি নোপোৱা ডুবা বা বিলত হাতী নমাৰ পানী ঘোটালি গাঁৱৰ মণি তিৰোতাই নাম গুণ গাই হাঁহি ধেমালিৰে জাকৈ জুলুকি লৈ মাছ ধৰাৰ পৰম্পৰা অতি আনন্দমুখৰ হৈ পৰে। হাতী হুৰুৱাই মাছ ধৰা এনে পৰম্পৰাত মাছ ধৰি শেষ হোৱাত হাতী গিৰিয়াক প্ৰতিজন গাঁওবাসীয়ে হাতীৰ ভাগ হিচাপে একোটিকৈ মাছ ভাগীৰ ভাগ হিচাপে দি যায়। নৈ বিল আদিত আনন্দেৰে মাছ ধৰি থকাৰ সময়তে মাছ ধৰিবলৈ নিবিচৰা আইতাহঁতেও বনৰীয়া শাক পাত বুটলি মনৰ আনন্দ প্ৰকাশৰ পৰা বিৰত নাথাকে। কি
হাতীৰ অধিষ্ঠাত্ৰী ধাৰণাৰে চৌপা চুপাখাৰ নামত মৰাণ সমাজে হাবিত কুকুৰা চৰাই মেলা, গাতিয়াল দেৱতাৰ ধাৰণাৰে হাবিত ডাঙৰীয়া পূজা কৰা, নৈপৰীয়া মৰাণসকলে জলদেৱতাৰ সন্তুষ্টিৰ বাবেও নৈপাৰত জলদেৱতাৰ দুখ ভঙাৰো নীতি বিধান আছে। মৰাণ সমাজৰ ধৰ্মীয় ৰীতি নীতি, উৎসৱ পাৰ্বণ, জন্ম মৃত্যু, বিবাহ আদিৰ নীতি পৰম্পৰাৰে সুন্দৰভাৱে পালন কৰা দেখা যায়। অঞ্চলভেদে কিছু ৰীতি নীতিৰ সামান্য সাল সলনি হয় যদিও বিশেষত্ব একেই থাকে। মৰাণ সমাজত তামোল পাণক বৰ মান্য হিচাপে লৈ প্ৰতি উৎসৱ পাৰ্বণতে আগস্থান দিয়া দেখা যায়। সকলো কাম কাজৰ প্ৰাৰম্ভতে নেদেখা জনালৈ তামোল পাণৰ টোপোলা আগবঢ়াইহে কামত আগভাগ লোৱা দেখা যায়। সেই হিচাপে টেপৰ চালি নামে এবিধ বিশেষ লতাজাতীয় গছৰ ছাল আজিও তামোলৰ লগত খোৱা দেখা যায়, যিয়ে নেকি পেটৰ ভিতৰখন চফা কৰাৰ লগতে মুহিদিৰো কাম কৰে বুলি বিশ্বাস কৰে। অতীজৰ শাক্তপন্থী মৰাণসকলে পৰৱৰ্তী সময়ত প্ৰায় অষ্টাদশ শতিকাৰ শেষলৈ মায়ামৰা বৈষ্ণৱপন্থাৰে অনুগামী হয়। শ্ৰী শ্ৰী অনিৰুদ্ধদেৱৰ অনুগামী হৈ কৃষ্ণ ঈশ্বৰৰ শৰণাপন্নৰ জৰিয়তে মৃদংগ আৰু তালেৰে নাম প্ৰসংগ কৰা নিয়ম প্ৰৱৰ্তন কৰা হয়। মৰাণ সমাজৰ গাঁৱৰ বৃহৎ মণিকূটবিহীন নামঘৰত মৃতকৰ আত্মাৰ সদগতিৰ্থে তিৰণি কৰাৰ পাছত বহুকেইটি মৃতকৰ পৰিয়ালে লগ হৈ সমূহীয়াকৈ দহাকাজ কৰা দেখা যায়। এনেদৰে পতা ঘৰুৱা সকাম নিকাম আদিতো নিজ নিজ ৰাগজাতৰ সৈতে তাল আৰু মৃদংগৰে গীত নৃত্য বাদ্যৰে ঘূৰি পিন্ধি গায়ন বায়ন কৰাটো অন্য এটি ভক্তিপূৰ্ণ পৰম্পৰা। মৰাণসকলৰ বহু ধৰ্মীয় অনুষ্ঠান পুৰুষ প্ৰধান যদিও বহু অনুষ্ঠানত নাৰীৰো সুকীয়া স্থান আছে। বিশেষকৈ বিয়া খেৰী, লক্ষ্মী খেৰী, আই খেৰী, অপেশ্বৰী খেৰী, গোসাঁই পতা খেৰী, মগোৱা কাপোৰ বোৱা খেৰী, কান্দনী কলাৰ খেৰী আদি লোকগীতসমূহৰ উপৰিও শান্তি বিয়া, আই সকাম, বুঢ়ী মেথিৰ সকাম, লক্ষ্মী সকাম, ভেকুলী আৰু শিল বিয়া আদিও কেৱল মহিলাৰ দ্বাৰা পালিত পুৰুষ বৰ্জিত অনুষ্ঠান। এই সমাজত যেতিয়া কোনো ফুকলীয়া ছোৱালী পুষ্পিতা হয়, বৰ নীতি নিয়মৰ মাজেৰে শান্তি বিয়াৰ জৰিয়তে সূচী কৰোৱা দেখা যায়। ছোৱালী পুষ্পিতা হলে নিৰ্দিষ্ট নীতি নিয়মেৰে ঘৰৰে চুকত আঁৰ কাপোৰ দি তিনি চাৰিদিনৰ পিছত উপবাসী কন্যাকাল হোৱা ছোৱালীজনীক খাৰ, তেল, মাহ হালধিৰে নোৱাই ধুৱাই পাঁচ সাত দিনৰ পাছত ভকত সেৱা কৰি সূচী কৰা হয়। অন্যহাতে কন্যাকাল হোৱা ছোৱালীক কঁকালৰ মেখেলাখন ওপৰলৈ উজাই বুকুত পিন্ধাই যৌৱন প্ৰাপ্তিৰ স্বীকৃতি দি কন্যাকালৰ দুখ খণ্ডনৰ উদ্দেশ্যে গাঁঠিয়ন খুন্দা, মুখ নালাগিবলৈ
কোলা বুঢ়ী নচাৰ নিয়ম দেখা যায়। বহাগ বিহু হৈছে মৰাণসকলৰ গতি প্ৰকৃতি ধৰ্ম সংস্কৃতি আশা নিৰাশা সূৰ্যবীৰ্যৰ প্ৰধান উৎসৱ। বসন্তৰ বাহ লাগি উন্মনা হোৱা মৰাণ ডেকাৰ প্ৰতি পলতে কেৱল বিহুৰ উন্মাদনা উদ্দীপনা নতুনক আদৰাৰ কেৱল হেঁপাহ। য'তেই দুজন বা তিনিজন ডেকাৰ লগ হয় ত'তেই চাহ পানী সিজাই খোৱা কোমলীয়া বাঁহৰ চুঙাৰ দুয়োমূৰ কাটি জুইত পোৰা অংশত এডাল মাৰিৰে ঢোলৰ ৰূপত বজাব পৰা ধুতং দুটা বা এটা গাঁঠিযুক্ত বজাল বাঁহৰ গাঁঠিত সামান্য কাটি জেঙুপাত বা বাঁহপাত বান্ধি ডেকাই বজোৱা সুতুলিত কেৱল বিহুৰ সুৰেই বিদ্যমান। মৰাণসকলে চতুৰ সংক্ৰান্তিৰ পৰিৱৰ্তে পূৰ্বৰ শদিয়াৰ কেঁচাইখাটিৰ গোসানীশালৰ বৰবলি দিয়া অৰ্থাৎ বহাগৰ প্ৰথম বুধবাৰৰ পৰাহে বহাগ বিহু পতাৰ নিয়ম বান্ধি ৰাখিছে। এই বিহু কৰিবৰ নিমিত্তে ৰং ৰহইচ কৰিবৰ নিমিত্তে আজি তোমৰা সব ভকতসকলৰ ঈশ্বৰ ভকতসকলৰ ওচৰত আমি জাননী প্ৰাৰ্থনী কৰিছোঁ। ৰাতি বিহু কৰিবলৈ সত্ৰাধিকাৰ বা গাঁৱৰ বয়োজ্যেষ্ঠসকলৰ পৰা আজ্ঞা লৈ সকলো ডেকা গাভৰুৱে সেৱা লৈ বিহু নমোৱা হয়। বয়োজ্যেষ্ঠসকলেও দিহামতে সাত দিন সাত ৰাতি বিহু পালন কৰিবলৈ দিহা পৰামৰ্শ দিয়ে। বহাগ মাহৰ এইবোৰ বিহুৰ ৰং ধেমালি দিন ডেকা জীয়ৰ দিন আহিলে তাৰ বাবে এটি তামোল এপাত পাণ লৈ আজি এই তেৰাসবে ব্যস্ত হৈ আছে। ইয়াতে আকৌ বিহু নমাবৰ কাৰণে ডেকা জীয়ৰী সকলোৱে আৰু একগোট হৈ আজি বিহু খুজি নিবলৈ যিমতে আহিছে সেইমতে ভকত দেৱতাসকলে বিহুখন আৰু গাবলৈ এই নিয়ম অনুযায়ী বহাগৰ প্ৰথম মঙলবাৰত গাঁৱৰ ডেকাসকলে দুটা কোঠালীযুক্ত দুৱাৰ বেৰ নথকা ওপৰত জেঙুপাত ইত্যাদিৰে এটা বিহুঘৰ সাজি অঞ্চলভেদে গছ তলত ৰাতি বিহু মাৰিবলৈ ঘৰে ঘৰে গৈ মাক দেউতাকৰ পৰা ছোৱালী খোজেগৈ।
অতি আকৰ্ষণীয় মৰাণসকলৰ ৰাতি বিহু শৃংখলাবদ্ধতাৰে নিয়ন্ত্ৰিত লেহেমীয়া সুৰেৰে গহীন আৰু নৃত্য গীতৰে পৰিপূৰ্ণ। সাদিনীয়াকৈ পতা এই বিহু প্ৰতিদিনেই একোটা বিশেষ তাৎপৰ্যৰে পৰিপূৰ্ণ মৰাণসকলৰ সমাজ ব্যৱস্থাৰ। গাভৰু বিহুৱতীসকলে ডেকা বিহুৱাসকলক তামোল পাণৰ টোপোলাৰ লগতে বাঁহৰ টকা আগবঢ়াই বিহু খোলালৈ আহিবলৈ নিমন্ত্ৰণ জনায়। লগতে সুৰক্ষা দিয়াৰ দায়িত্ব, কোনো কথাতে দায় দোষ নধৰি বিহু শেষ হলে ঘৰে ঘৰে যাতে থৈ আহেগৈ তাৰো আহ্বান জনায়। ডেকা গাভৰুসকলে নিয়ম নীতিৰ মাজেৰে বিহু ঘৰত ভাগ ভাগ হৈ ওপৰৰ মাৰলি বা মাটি দিয়া চিহ্নৰ পৰা দূৰে দূৰে থাকি জাত জাত বিহু নাম গাই নাচি বাগি বিহু পালন কৰিবলৈ থিৰাং কৰে। এক আনন্দমুখৰ বিহুৰ পৰিৱেশত ৰং ৰহস্যৰ মাজেৰে ভক্তিপূৰ্ণ পদেৰে প্ৰকৃতিক উৰ্বৰা কৰিবলৈ মংগলময় আহ্বান জনাই আঠুলৈ বিহু শুভাৰম্ভ কৰে নামতীসকলে। গোটেই গাঁৱতে সাত দিন সাত ৰাতি বিহুৰ বান্ধোনেৰে বান্ধ খাই থাকি মতলীয়া হৈ থাকে গাঁৱৰ সমাজ, ডেকা গাভৰু সকলো। দেহে মনে উৎসাহ উদ্দীপনা আনন্দেৰে অসমীয়া জাতিটোক বহাগ বিহুৱে যিধৰণেৰে জীৱনক আগবঢ়াই নিয়াত অৰিহণা যোগায়, তেনে এক বান্ধোনত মৰাণ সমাজেও বান্ধ খাই থাকি বৰ অসমীয়া জাতিটোক জীপাল কৰি ৰাখিছে নিজৰেই গৌৰৱ উজ্জ্বল সংস্কৃতিৰে, একেটা লেনাজৰিৰে।